বস্ত্রশিল্পত চহকী অসম, পাট মুগাৰৰ বাবে বিশ্ব বিখ্যাত অসম, বস্ত্র উদ্যোগ অসমৰ বাবে নতুন কথা নহয়। উজনিৰ পৰা নামনিলৈ কম বেছি পৰিমাণে ঘৰতে তাঁতৰ শালত কাপোৰ প্ৰস্তুত কৰি আহিছে অসমীয়া মহিলাই। শুৱালকুছিৰ দৰে বাক্সাটো আছে কাপোৰ প্ৰস্তুত কৰা এটা বৃহৎ উদ্যোগ। ইয়া বাক্সাৰ বৰমাৰ সাৰুজানস্থিত সংহত বস্ত্র উদ্যোগ। তাঁতৰ পাটৰ পৰা মূৰ তুলিবলৈ আহৰি নাই এইকেইগৰাকী শিপিনীৰ। হাতত মাকু, বহৰিত কৰকা, ব্যস্ততাৰ অন্ত নাই এইকেইগৰাকী মহিলাৰ। যি সময়ত মানুহে কাম বিচাৰি বহিৰাজ্যলৈ ঢাপলি মেলিছে, সেই সময়তে বাক্সাৰ সাৰুজানস্থিত সংহত বস্ত্র উদ্যোগটোৱে জনসাধাৰণৰ বাবে কৰ্মসংস্থাপনৰ আশাৰ ৰেঙনি কঢ়িয়াই আনিছে। 2019 চনতে কাৰ্যক্ষম হৈ উঠা প্ৰকল্পটোত বৰ্তমান 250ৰ পৰা 300গৰাকী শিপিনীয়ে কাম কৰি আছে। আৰু এইটো এখন হৈছে নৰ্থ ইষ্টৰ একমাত্ৰ আৰু প্ৰথমখন। এইখন 2019ত আনুষ্ঠানিকভাৱে মুকলি কৰা হয়। তাৰপিছত ইয়াত আমাৰ 20টা হেণ্ডলুমিনেট আছে, পাৱাৰ লুমিনেট আছে, আৰু প্ৰচেছিং ইউনিট আছে, লেবৰেটৰী আছে, গোটেইখিনি কম্পজিট, বিভিন্ন গোটেইখিনি আছে, কিন্তু সংহত। কাপোৰ উৎপাদনৰ ক্ষেত্ৰত যি যি সামগ্ৰী নতুবা মেচিনৰ প্ৰয়োজন, এই সকলোবোৰ সুবিধাই এই প্ৰকল্পটোৰ ভিতৰত আছে। ইয়াত এতিয়া শিপিনী এনেই একচুৱেলি আমাৰ 250 মানে আছে। এতিয়া ভূঁই ৰোৱাৰ কাৰণে ভূঁই ৰোৱাৰ বতৰ অলপ কমিছে, 30-40% ভূঁই ৰোৱাৰ কমিছে। কিন্তু আৰু এটা হৈছে আমাৰ শিপিনী এনেই আমাৰ 1,000-1,500 শিপিনী লাগে। মানে এখন আমাৰ 320 হ'লোঁ তাৰ শালত, তাৰ বিভিন্ন তাৰ সহায় হেল্পাৰ লাগে, এনেকুৱা 1,000-1,500 মহিলা লাগে। কিন্তু আমি কিছুমান আহিব, আমি কণ্টেক্ট কৰি আছোঁ, যিটো ক'ভিডকালীন পৰিস্থিতিত বা আমাৰ যিটো ইণ্টাৰডিষ্ট্ৰিক্ট বন্ধ হৈ আছে, এইটো কাৰণে বহুত শিপিনী আহিব পৰা নাই। পাট মুগাৰ মেখেলা চাদৰ, দখনা, আৰনাই, বিহুৱান আদিৰ লগতে ঘৰুৱা ব্যৱহাৰ্য বিছনা চাদৰ, খিৰিকী পৰ্দা আদি উৎপাদন কৰা হয় এই বস্ত্ৰ উদ্যোগটোত। এই উদ্যোগটোত উৎপাদিত বস্ত্ৰই অসমৰ বিভিন্ন প্ৰান্তৰ বজাৰো দখল কৰিবলৈ সক্ষম হৈছে। গুৱাহাটী আৰু দিল্লীত এই উদ্যোগটোৰ 2টা নিৰীক্ষণ কেন্দ্ৰও আছে। কিছুমানে পাট মুগা বনায়, কিছুমানে গামোচা বনায়, মেখেলা চাদৰ, আৰনাই, দখনা, এইটো আপোনাৰ ফাৰ্নিচিং ফেব্ৰিক, মানে হোম ফাৰ্নিচিং ফেব্ৰিক, কাৰ্পেট, পৰ্দা হয়, পিল' কভাৰ, বিছনা চাদৰ, যিখিনি বস্তু মেক্সিমাম বনাওঁ আৰু এইখিনি বস্তু। আৰু মাৰ্কেটখন আমাৰ ব্ৰফেডৰ কথাই কওঁ, প্ৰথমতে ব্ৰফেডা আমাৰ নিজাববীয়াকৈ আমাৰ শ্ব'ৰুম আছে, আমাৰ BTC এৰিয়াত, গুৱাহাটীত এটা আছে, দিল্লীতো এটা আছে, এনেকৈ নিজাববীয়াকৈ শ্ব'ৰুম আছে। আৰু আমাৰ কিছুমান নিজাববীয়াকৈ পাৰ্টি আছে, ইয়াতে আহি অৰ্ডাৰ দি যায়। কেইবাগৰাকীও শিপিনী নিয়োজিত হৈ আছে এই উদ্যোগটোত। দূৰৰ পৰা অহা শিপিনীৰ বাবে থকা খোৱাৰো ব্যৱস্থা আছে এই উদ্যোগটোত। জানিব পৰা মতে শিপিনীসকলে মাহত 8,000-10,000 টকা পাবলৈ সক্ষম হৈছে। 6 মাহ হ'লকে আহি থাকে, এতিয়া কেঁচা পাট বয়ে, এৰি সূতাও বয়ে, কটন বয়ে, মজুৰিটো যথেষ্ট পৰিমাণে পায়ে আছোঁ, আমি বহুতখিনি পাই আছোঁ। মাহত 9-10 মান হয় আৰু। ৰাতিপুৱা ঘৰৰ পৰা 8টা বজাত আহোঁ, গধূলি 5টাত ছুটি হয়। চৰকাৰে যদি অনাগত দিনত কেঁচামালৰ পৰা আদি কৰি মেচিন, শিপিনী আদিৰ ব্যৱস্থা কৰি দিয়ে, তেন্তে আৰু অধিক উৎপাদনশীল হৈ উঠিব এই উদ্যোগটো, আৰু উদ্যোগ ক্ষেত্ৰৰ বাবে ই এক ফলপ্ৰসূ দিশ হ'ব। বাক্সাৰ পৰা দিলীপ বড়োৰ ৰিপৰ্ট, ইটিভি ভাৰত অসম।